Hello everyone. So আজি এই ভিডিওটোত আমি ৰিয়েল এনালাইচিছৰ এটা প্ৰব্লেম সলভ কৰিম। সো প্ৰব্লেমটো কি দি আছে তোমালোকে চোৱা। তো show that যোনটো দি আছে show that supremum of the set 1 minus 1 by n such that n belongs to the set of natural number is equal to 1 দেখাব লাগে। তো কেনেকৈ আমি দেখুৱাম সেই বস্তুটো চোৱা। সো প্ৰুফটো চোৱা তোমালোকে সলিউশনটো। তো আমি দেখাব লাগে যে supremum of this set is equal to 1. এতিয়া আমি সেটটো যদি মেম্বাৰ্ছবিলাক আমি অবজাৰ্ভ কৰোঁ সো ইয়াতে মেম্বাৰ্ছবিলাক কি থাকিব তোমালোকে ৰিয়েল লাইনডালত আমি যদি চাওঁ ইয়াত মেম্বাৰ্ছ এইবিলাক কি থাকিব 0 থাকিব n = 1 ল'লে ঠিক আছে দেন নেক্সট যদি তোমালোকে 2 লোৱা হাফ থাকিব ঠিক আছে দেন তোমালোকে 3 ল'লে কি থাকিব সো 1 - 1/3 কিমান হ'ব সো 2/3 থাকিব সো এনেকৈ 1তকৈ তো ডেফিনেটলি তোমালোকে দেখা পাবা যে মেম্বাৰ্ছবিলাক সৰুৱে হ'ব সো গতিকে আমি প্ৰথমতে কনসিডাৰ কৰি লওঁ supremum of this set 1 minus 1 by n such that n belongs to the set of natural number equal to আমি ধৰি লওঁ l বুলি ধৰি লওঁ ঠিক আছে supremum means least upper bound right এতিয়া চোৱা so by observation আমি গম পাইছো যে ইয়াত থকা যিবোৰ মেম্বাৰ্ছ আছে so definitely 1তকৈ সৰু হ'ব তো আমি সেইটো কাৰণে আমি লিখিম now l is less than equal to 1 হ'ব এতিয়া চোৱা আমি এই প্ৰুফটো কেনেকৈ কৰিম বাই কণ্ট্ৰাডিকশ্যন মেথড কৰিম সো ইয়াত তাৰ বাবে আমি ধৰি লওঁ ইয়াতে আমি ধৰি লওঁ l not equal to আমি 1 বুলি ধৰি লওঁ l যদি not equal to 1 হয় ডেফিনেটলি কি হ'ব l must be less than 1 হ'ব লাগিব ঠিক আছে তো এতিয়া চোৱা যদি l less than 1 হয় তো ইয়াৰ পৰা আমি কিমান পাম 1 minus l greater than 0 পাম ঠিক আছে আৰু l minus 1 minus l যেতিয়া greater than 0 পাম সো এটা এটা পজিটিভ ৰিয়েল নাম্বাৰ হ'ব তেতিয়াহ'লে আমি জানো যে therefore by Archemedian property so আমি Archemedian property যদি ইউজ কৰোঁ তো আমি কি পাম there exists a natural number n such that কি হ'ব so 1 by n is greater than 0 and it must be less than 1 minus l পাম আমি ঠিক আছে so আমি এই ইনইকুৱেলিটিটো যদি সেকেন্ড পাৰ্টটো কনসিডাৰ কৰোঁ আমি কি পাম তো ইয়াতে আমি কিমান পাম তো 1 minus l is greater than 1 by n that means ইয়াৰ পৰা আমি কিমান পাম তো l is less than 1 minus 1 by n ঠিক আছে তো এই কনক্লুজনটো আমি পামগৈ বাট এইটোৱে আমাক ক'লৈ লিড কৰিব so this leads to a contradiction কিহৰ কাৰণে কন্ট্ৰাডিকশ্যন হ'লে আমাক লিড কৰিব তো আমি এটা কথা জানো যে এলটো কি হয় তো এলটো আমি জানো যে দিছ ইজ নাথিং বাট লিষ্ট আপাৰ বাউণ্ড বিং এ লিষ্ট আপাৰ বাউণ্ড তো এলটো কি হ'ব ই এটা আপাৰ বাউণ্ডো হ'ব ৰাইট আপাৰ বাউণ্ডটো হ'ব আৰু আপাৰ বাউণ্ড হোৱাৰ লগে লগে ই ছেটটোৰ প্ৰত্যেকটো মেম্বাৰতকৈ কি হ'ব লাগিব ডাঙৰ হ'ব লাগিব কিন্তু আমি যেতিয়া এল নট ইকুৱেল টু 1 কনচিডাৰ কৰিছিলোঁ ঠিক আছে তেতিয়া আমি কি পাইছোঁ আমি এল ইজ লেছ দেন 1 minus 1 by n পাইছোঁ ঠিক আছে সো এই কনচিডাৰেশ্যনটোৰ কাৰণে আমি পালোগৈ কি এল ইজ লেছ দেন 1 minus 1 by n পালোগৈ ঠিক আছে আৰু এইটোৱে আমাক এটা কন্ট্ৰাডিকশ্যনলৈ লিড কৰে কাৰণ এল কি হয় লিষ্ট আপাৰ বাউণ্ড হয় সো বিং এ লিষ্ট আপাৰ বাউণ্ড ইট শুড বি আপাৰ বাউণ্ড হ'ব লাগিব বাট আপাৰ বাউণ্ডৰ যিটো কনচেপ্ট হয় এল কি হ'ব লাগিছিলে l is greater than 1 minus 1 by n হ'ব লাগিছিলে বাট আমি পালোগৈ কি l is less than 1 minus 1 by n পালোঁ ঠিক আছে গতিকে উই মাষ্ট হেভ ইয়াৰ পৰা কনক্লুজনটো কি দিব পাৰোঁ চ' উই মাষ্ট হেভ আমি কি পাব লাগিব l is greater than equal to 1 minus n পাব লাগিব ঠিক আছে চ' therefore ইয়াৰ পৰা আমি কি কনক্লুজন দিব পাৰোঁ therefore our যিটো assumption হয় assumption is wrong assumptionটো আমাৰ কি হয় wrong হয় ঠিক আছে তো therefore কি হ'ব লাগিব এলটো কি হ'ব লাগিব ইকুৱেল টু 1 হ'ব লাগিব আমি নট ইকুৱেল টু 1 লোৱাৰ কাৰণে আমি পাইছিলোঁ এইটো গতিকে l must be equal to 1 so therefore ইয়াৰ পৰা কি প্ৰুফ হয় যে supremum of the given set 1 minus 1 by n such that n belongs to the set of natural number is equal to 1 হ'ব লাগিব তেনেকৈ আমি প্ৰুফ কৰিব পাৰোঁ so thank you for visiting my channel